নমস্কাৰ ডিফু মেডিকেল কলেজৰ গ্ৰুপ ডিৰ চিলেবাছখননো কেনেধৰণৰ হ'ব সেই সম্পৰ্কে আজি এই ভিডিঅ'ত আমি আলোচনা কৰিম। বন্ধুসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম, য'ত অসম চৰকাৰৰ চাকৰিৰ লগতে বিভিন্ন ধৰণৰ তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাকতসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে চেনেলটোলৈ পোনপ্ৰথমবাৰ ভিজিট কৰিছে, তেতিয়া অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যাতে ভৱিষ্যতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে। আৰু যদি চেনেলটো আপলোড হোৱা ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পায়, তেতিয়াহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী বা সা সম্বন্ধীয়লৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ। অতি কম দিনৰ ভিতৰতে ডিফু মেডিকেল কলেজৰ গ্ৰুপ ডি আৰু নন টেকনিকেল এক্সামো অনুষ্ঠিত হ'ব, কিয়নো ইয়াৰ এক্সাম এই কলেজখন যিখন ডিফু মেডিকেল কলেজ, সেই মেডিকেল কলেজখন 30 নৱেম্বৰ তাৰিখে উদ্বোধন হোৱাৰ কথা আছে। সেই হেতুকে অহা অক্টোবৰ মাহত ষ্টাৰ্ট হৈছে, যিটো অক্টোবৰ মাহৰ শেষৰ ফালে ইয়াৰ নিশ্চয় এক্সামসমূহ অনুষ্ঠিত হ'ব লাগে, নহ'লে নৱেম্বৰ মাহৰ ফাৰ্ষ্ট বা ছেকেণ্ড উইকত হোৱাৰ সম্ভাৱনা আছে। আৰু এই মানে নৱেম্বৰ মাহৰ ভিতৰতে আমাৰ এই এক্সামসমূহ অনুষ্ঠিত হ'ব। সেই হেতুকে আপোনালোকে যদি আজিও গ্ৰুপ ডিৰ কাৰণে এপ্লাই কৰিছিল, তেতিয়া গ্ৰুপ ডিৰ চিলেবাছখন বলক চাই লওঁ প্ৰথম কি কি হ'ব পাৰে বা কিমান মাৰ্ক আহিব পাৰে। গ্ৰুপ ডিৰ টোটেল মাৰ্ক আমি যিমান দূৰ ৰিচাৰ্চ কৰিছোঁ, গ্ৰুপ ডিৰ কাৰণে 100 মাৰ্কৰ পৰীক্ষা হ'ব লাগে আৰু 100 মাৰ্কৰ কাৰণে 120 মিনিট সময় থাকিব লাগে। কিন্তু টাইমটো আমি এতিয়ালৈকে আপোনালোকক ক'ব নোৱাৰোঁ, কিয়নো 100 মিনিট যদি 100 মাৰ্কৰ আহে আপোনালোকৰ 50টা কুৱেশ্যন হয়, তেতিয়াহ'লে আপোনালোকে 1 ঘণ্টা সময় দিব পাৰে 2 নম্বৰকৈ যদি থাকে কুৱেশ্যনটোত, আৰু যদি প্ৰত্যেকটো কুৱেশ্যনত 1 নম্বৰকৈ থাকে তেতিয়াহ'লে 120 মিনিট সময় দিব লাগে। আপোনালোকক ধৰি লওক 2 ঘণ্টাত 1 নম্বৰৰ কুৱেশ্যন হ'ব পাৰে। যোৱা যিটো ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ যিটো 4th গ্ৰেডৰ এক্সাম হৈ গ'ল, তাতো আপোনালোকৰ 120 মিনিটত 100টা কুৱেশ্যনৰ সোধা হৈছিল। সেইটোকে আমি সেইটো চিন্তা কৰি ভাবিছোঁ যে 100 নম্বৰৰ পৰীক্ষা হ'ব আৰু আপোনালোকৰ 120 মিনিট সময় দিয়া হ'ব। আৰু এই কুৱেশ্যনসমূহ মাল্টিপল চইচ কুৱেশ্যন হ'ব আৰু পৰীক্ষাবিলাক আপোনালোকৰ OMR বেছ চিটত হ'ব, কোনো অনলাইন টেষ্ট নহয়। মোৰ 2-3জন ছাবস্ক্ৰাইবাৰে কৈছিলে যে অনলাইন হ'বনে বা OMR চিট হ'ব, সেইটোকে ইয়াৰ এনচাৰটো হ'ব OMR চিটত হ'ব। আৰু আপোনালোকে যদি আজি OMR চিটত এক্সাম দিয়া নাই, তেতিয়াহ'লে আপোনালোকে OMR চিটখন কেনেকুৱা ধৰণৰ হয় আপোনালোকে নেটত অনুগ্ৰহ কৰি চাৰ্চ কৰি চাই লওক, কিয়নো মই হৈ যোৱা এক্সামসমূহত দেখিছোঁ বহুতে OMR চিটখন ফিল আপ কৰিব নাজানে। আৰু যদি লাগে আপোনালোকক OMR চিটখন কেনেদৰে ফিল আপ কৰে, তেতিয়াহ'লে যদি কমেণ্ট কৰিব, মই আপোনালোকে এটা ভিডিঅ' বনাই কেনেদৰে ফিল আপ কৰিব পৰা যায় বা কেনেদৰে কৰে সেই বস্তুখিনি মই আপোনালোকক ভিডিঅ' থ্ৰুৰে দেখাই দিম, যদি আপোনালোকক লাগে আপোনালোকে কমেণ্ট কৰি জনাব। তাৰপিছতে ইয়াত কি কি ছাবজেক্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব, 100 মাৰ্কৰ পৰা কি কি ছাবজেক্ট থাকিব পাৰে। এই ছাবজেক্টসমূহৰ ভিতৰত প্ৰথম ছাবজেক্ট থাকিব পাৰে জেনেৰেল নলেজ, 2 নম্বৰ ছাবজেক্ট থাকিব লাগে ইংলিছ, আৰু 3 নম্বৰ ছাবজেক্ট থাকিব লাগে জেনেৰেল মেথামেটিক্স। এতিয়া জেনেৰেল নলেজ বুলি ক'লে অকল জেনেৰেল নলেজত আমাৰ অকল এটা টপিকে নপৰে, জেনেৰেল নলেজত বহুত বিভিন্ন ধৰণৰ টপিক সোমাই থাকে। আৰু এই 3টা ছাবজেক্টেই ক্লাছ 8 ষ্টেণ্ডাৰ্ড হ'ব, কিয়নো ইয়াৰ মিনিমাম কোৱালিফিকেশ্যন বিচৰা আছিলে ক্লাছ 8, ছ' সেইকাৰণে মিনিমাম 8 ষ্টেণ্ডাৰ্ডতকৈ অধিক হ'ব নোৱাৰে। সেইটোকে আপোনালোকে ক্লাছ 8 ষ্টেণ্ডাৰ্ডৰ লেভেলৰ জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আৰু জেনেৰেল মেথামেটিক্সৰ বস্তুবিলাক চাব পাৰে। আৰু আমি অলৰেডি কিছুমান জেনেৰেল নলেজৰ মই 7-8টা বা 8টা বা 9টা পাৰ্ট মোৰ ভিডিঅ' আগবঢ়াইছোঁ, যদি আপোনালোকক লাগে মই আৰু ভিডিঅ' দিম। আৰু যদি ইংলিছ আৰু জেনেৰেল মেথামেটিক্সৰ আপোনালোকক ছিৰিজ লাগে, তেতিয়াহ'লে আপোনালোকে নিশ্চয় তাত মোক কমেণ্ট কৰিব, এই ভিডিঅ'ৰ তলত কমেণ্ট কৰক যদি কোনটো ছিৰিজৰ আপোনালোকক লাগে, তাৰ ওপৰতে মই এটা ভিডিঅ' বনাই বা ভিডিঅ' বনাই আপোনালোকক আপলোড কৰিম। আৰু যদি আপোনালোকৰ সঁহাৰি পাওঁ, তেতিয়াহ'লে আমি কণ্টিনিউ ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিম। এতিয়া জি কেৰ ভিতৰত কি কি হ'ব পাৰে ছিলেবাছখন, আমি এখন সম্ভাৱ্য ছিলেবাছে ডিছকাছ কৰিছোঁ, কোনো এখন অফিচিয়েল ছিলেবাছ নহয়। আগন্তক হৈ যোৱা এক্সাম বা আগন্তক হৈ যোৱা যিবিলাক এক্সাম হৈ গৈছে, সেই এক্সামসমূহৰ পৰা আমি এটা আৰ্হি হিচাপে লৈ ইয়াৰ পেপাৰখন ছিলেবাছখন আমি যুগুত কৰিছোঁ। ছ' আপোনালোকে এখন অফিচিয়েল ছিলেবাছ নহয়, কিন্তু আমি আগন্তক যিবিলাক এক্সাম হৈ গৈছে বা যিবোৰ মেডিকেল এক্সামবিলাক হৈ গৈছে বা হেল্থৰ এক্সামবিলাক হৈ গৈছে, তাৰ ওপৰত বেছ কৰি আমি এই ছিলেবাছখন প্ৰস্তুত কৰিছোঁ। প্ৰথম জি কেৰ ভিতৰত আহিব পাৰে, ফাৰ্ষ্ট জি কে ছাবজেক্ট হ'ব পাৰে আপোনালোকৰ একদম কমন ছাবজেক্ট হিষ্ট্ৰী। হিষ্ট্ৰী কুৱেশ্যন আমাৰ প্ৰত্যেকটো পৰীক্ষাতে সৰ্বাধিক কুৱেশ্যন মাৰ্ক থাকে হিষ্ট্ৰীৰ পৰা। যদি জি কে কুৱেশ্যন 50টা হয়, তাৰ ভিতৰত 10-15 বা 20 নম্বৰ আপোনালোকৰ হিষ্ট্ৰীত থাকিব। নেক্সট আছে জিঅ'গ্ৰাফী, জিঅ'গ্ৰাফীৰ লগত অসম জিঅ'গ্ৰাফী আৰু আপোনালোকে ৱৰ্ল্ড জিঅ'গ্ৰাফী চাব, লগতে যিটো এই এক্সামটো যিহেতু কাৰ্বি আংলঙৰ এক্সাম, ছ' কাৰ্বি আংলঙৰ জিঅ'গ্ৰাফীৰ ওপৰত আপোনালোকৰ আহিব পাৰে। আৰু মই কাৰ্বি আংলঙৰ ওপৰত এটা স্পেচিয়েল টপিক বনাই ৰাখিছোঁ এটা ভিডিঅ', এজন মোক 2-3জন ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছিল যে এটা আপুনি কাৰ্বি আংলঙৰ ওপৰত স্পেচিয়েল ভিডিঅ' বনাব, যদি প্ৰয়োজন হয় আৰু এটা ভিডিঅ' মই বনাই দিম। তথাপিও এটা ভিডিঅ' অলৰেডি মই বনাই থোৱা আছে, আপোনালোকে প্লে'লিষ্টত গৈ বস্তুটো ভিডিঅ'টো চাব পাৰে, যিজনে দৰকাৰ হ'লে আপোনালোকে আৰু বা যিজন ছাবস্ক্ৰাইবাৰ বা যিজন ছাবস্ক্ৰাইবাৰ মোক কমেণ্ট কৰিছিল তেওঁলোকেও চাব পাৰিব, বা আপোনালোকেও ভালদৰে গৈ প্লে'লিষ্টত চাই ল'ব পাৰে, যিটো তাতে আপোনালোকে
এই কার্বেলংৰ স্পেশাল পার্টটো পাই যাব আৰু যদি লাগে আকৌ আপোনালোকে কমেন্ট কৰক মই গুটে অকল জিওগ্ৰাফি বুলি নহয় কার্বেলংৰ সকলো গুটেখিনি ইনক্লুড কৰি কার্বেলংৰ জিওগ্ৰাফি হওক হিষ্ট্ৰি হওক সকলো কাৰেন্ট এফেয়ার্স হওক সকলো ধৰণৰ ইনক্লুড কৰি এটা ভিডিঅ' মই এক্সট্ৰা ভিডিঅ' বনাই দিম আপোনালোকক যদি লাগে তিনি নম্বৰ হৈছে কাৰেন্ট এফেয়ার্স অৰ্থাৎ বৰ্তমান যুগত চলি থকা যিখিনি ঘটনাৱলী বা কি কি আইন প্ৰণয়ন হৈছে বা কি কি ধৰণৰ কাৰ্যকলাপ চলি আছে সেইবোৰৰ ওপৰতো আপোনালোকৰ আহিব পাৰে বা ৰিচেণ্টলি কোনোবা ঢুকোৱা ব্যক্তি এজনৰ বিষয়ে সুধিব পাৰে বা আপোনালোকৰ ৰিচেণ্টলি যিবোৰ ঘটনা ঘটি গৈছে তাৰ ওপৰত আপোনালোকক কুৱেশ্যন সুধিব পাৰে নেক্সট কুৱেশ্যন হৈছে এইখিনি নেক্সট ছাবজেক্টটো হ'ব পাৰে আপোনালোকৰ ছায়েন্স এতিয়া আপোনালোকে ক'ব পাৰে যে এটা ছায়েন্স ছাবজেক্টটো ক'ৰ পৰা ছায়েন্সৰ আচলতে ক্লাছ এইট ষ্টেণ্ডাৰ্ড ছায়েন্স আপোনালোকে চালেই হ'ব সেই ছায়েন্সবোৰৰ ভিতৰত আপোনালোকৰ পঢ়িব পাৰে ভিটামিন তাৰপিছতে আপোনাৰ ভিটামিনৰ ডেফিচিয়েঞ্চি হ'লে কি বেমাৰ হয় এনেকুৱা ধৰণৰ ভিটামিনৰ অভাৱত কি কি ৰোগ হয় ইত্যাদি আপোনালোকক কুৱেশ্যন সুধিব আৰু আমি অলপ দিন আগত হৈ যোৱা যিটো ডাইৰেক্টৰ হেল্থ ছাৰ্ভিছৰ ফৰ্থ গ্ৰেডৰ প'ষ্ট হৈছিল তাত আমি দেখা পাইছিলোঁ যে একজামখনত জি কেত আপোনালোকৰ বহুতো হিউমেন বডিৰ ওপৰতো কুৱেশ্যন হৈছিল যিখিনি ছায়েন্সৰ কুৱেশ্যন আছিল চ' হিউমেন বডিৰ ওপৰতো আপোনালোকৰ বহু কুৱেশ্যন ইয়াত আহিব পাৰে কাৰণ এইটো হেল্থৰ একজাম চ' আপোনাৰ হেল্থৰ লগত ৰিলেটেড টপিকবিলাক আপোনালোকৰ হিউমেন বডিৰ ৰিলেটেড টপিকবিলাক আপোনালোকক সুধিব পাৰে যিবিলাক অলপ দিন আগৰ একজামটোত সুধি গৈছিলে তাৰপৰা নেক্সট ছাবজেক্ট নেক্সট টপিকটো আপোনালোকৰ হ'ব পাৰে ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন ইনক্লুডিং গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাজনীতি আৰু সংবিধান লগতে ভাৰত গভৰ্ণমেণ্টৰ ইনক্লুড কৰি কুৱেশ্যন কিছুমান আপোনালোকক আহিব পাৰে খুব কম কুৱেশ্যন আমি দেখা পাওঁ ইণ্ডিয়ান পলিটি আৰু কনষ্টিটিউশ্যনৰ ওপৰত তথাপিও আপোনালোকক সুধিব পাৰে চিম্পল চিম্পল কুৱেশ্যনবিলাক আপোনালোকে চাব খুব অত্যন্ত জৰুৰী হয় এই ছাবজেক্টটো তথাপি দুই এটা কুৱেশ্যনে আমাৰ পৰীক্ষাবিলাকত আহে চ' আপোনালোকে চাই থ'ব নেক্সট কুৱেশ্যন হৈছে ইম্পৰ্টেণ্ট ডেটছ এণ্ড ডে এই কুৱেশ্যনটো অত্যন্ত জৰুৰী কাৰণ প্ৰত্যেকটো এক্সামতে আমি দেখা পাওঁ যে দুটা এটা বা দুটা ছাব কুৱেশ্যন এই বিলাকৰ পৰা এই টপিকটোৰ পৰা আহে যিটো হৈছে ইম্পৰ্টেণ্ট ডেটছ এণ্ড ডে আমাৰ যিবোৰ আন্তঃৰাষ্ট্ৰীয় দিৱস আছে বা ডে আছে সেইবিলাকৰ ওপৰত কুৱেশ্যনবিলাক সোধা হয় সেইবিলাক কাৰণ আমাৰ অলপ কনফিউজিং লাগে কাৰণ ডেটবিলাক কোন কোন ডেটত পৰে কি কথা ইত্যাদি সেই কুৱেশ্যনসমূহৰ ওপৰতো আহিব পাৰে নেক্সট হৈছে বুকছ এণ্ড আথৰ্ছ কোনোবা কিতাপ এখন কোনে লিখিছিল বা তেওঁৰ আথৰজনৰ নাম কি ইত্যাদি কুৱেশ্যনো সুধিব পাৰে ফেমাছ বুকসমূহৰ ওপৰত এইবিলাক বেছি কুৱেশ্যন সোধে আপোনালোকে সেইদৰে সেইকাৰণে ভালকৈ কুৱেশ্যনবিলাক চাব নেক্সট আছে এৱাৰ্ডছ এণ্ড প্ৰাইজ ৰিচেণ্টলি কোনে কোনটো এৱাৰ্ড পাইছে বা কোনটো প্ৰাইজ যি পাইছে সেইবিলাক কুৱেশ্যন দিব পাৰে কাৰণ আগত অলপ দিনৰ আগতে আপোনাৰ তোমালোকৰ ৰজত কমল বঁটা পদ্ম বঁটা ইত্যাদি প্ৰদান কৰা হৈছে ভাৰতৰত্ন বঁটা প্ৰদান কৰা হৈছে এইসমূহ কোনে লাভ কৰিছিল বা কি কথা ইত্যাদিও সুধিব পাৰে আৰু ৰিচেণ্টলি আমাৰ অসম ৰিলেটেড টপিক বেছিকৈ হোৱা চান্স আছে জি কেখিনিৰ ভিতৰত আমি গোটেইকেইটাতে ক'ব চাইছোঁ হিষ্ট্ৰী জিঅ'গ্ৰাফী কাৰেণ্ট এফেয়াৰ্ছ তাৰপৰা আপোনালোকৰ এৱাৰ্ডছ এণ্ড প্ৰাইজ এইখিনি অসমৰ ৰিলেটেড যিখিনি টপিক থাকে সেইখিনি আপোনালোকে ভালদৰে চাব লগতে হিষ্ট্ৰীৰ কাৰণে ছায়েন্সৰ টপিকসমূহ চাব যিবোৰ ফেমাছ টপিক সেইবোৰ আহিব পাৰে আৰু যদি এই সাতটা বা আঠটা টপিকৰ ওপৰত যদি আপোনালোকক কোনোবা এটা স্পেচিয়েল টপিকৰ ওপৰত আপোনালোকক ভিডিঅ' লাগে তেতিয়া অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট কৰিব তেতিয়া মই আগন্তক আপোনালোকক এটা ভিডিঅ' বনাই মই আপোনালোকক আপলোড কৰি দিম চেনেলত নেক্সট ছাবজেক্টটো হৈছে আপোনালোকৰ ইংলিছ ইংলিছত এতিয়া চবতকৈ কমন ছাবজেক্ট বা কমন টপিক বুলি ক'লে চিনোনিমছ চিনোনিমছ আমাৰ সদায় প্ৰত্যেকটো এক্সামতে আহে মানে আপোনালোকৰ ইংলিছত সামৰ্থ শব্দ ওপৰত কুৱেশ্যন আহিব পাৰে আৰু এণ্টনিয়ামছ হৈছে বিপৰীত শব্দ এণ্টনিয়ামছৰ ওপৰত আপোনালোকৰ কুৱেশ্যন হ'ব পাৰে বা যিবিলাক কুৱেশ্যন হৈ গৈছে তাৰ ভিতৰত আপোনালোকৰ প্ৰত্যেকটোৰে দুই তিনিটাকে মানে মিনিমাম ছয় নম্বৰ বা পাঁচ নম্বৰ চিনোনিমছ আৰু এণ্টনিয়ামছ আহিছে তাৰপৰা নেক্সটে এপ্ৰপ্ৰিয়েট ৱৰ্ড কোনোবা এটা চেণ্টেঞ্চ দি দিব তাত এটা ফিলিং দ্য ব্লেংকছ দিব আৰু তাত খালী ঠাই দি দিব তাত আপোনালোকে এপ্ৰপ্ৰিয়েট ৱৰ্ডটো বহাব লাগে তলৰ চাৰিটা বা পাঁচটা এনচাৰৰ পৰা যিকেইটা চাৰিটা এনচাৰ দিয়া থাকিব সেই এনচাৰ বা কোনটো এপ্ৰপ্ৰিয়েট ৱৰ্ড হয় সেইটো আপোনালোকে বঢ়াব লাগে নেক্সট হৈছে ভাৰ্ব এণ্ড প্ৰিভাৰ্ব কোনোবা এটা চেণ্টেঞ্চৰ ভাৰ্ব আৰু প্ৰিভাৰ্ব কি ধৰণৰ বহিব পাৰে বা কি কথা ইত্যাদিৰ ওপৰতো আপোনালোকক কুৱেশ্যন আহিব পাৰে নেক্সট হৈছে নাউন আৰু প্ৰনাউন নাউন আৰু প্ৰনাউনৰ ওপৰতো আপোনালোকক কুৱেশ্যন দিব লগতে হৈছে সাত নম্বৰ টপিকটো হৈছে ডিগ্ৰী ডিগ্ৰী ইত্যাদি ডিগ্ৰীৰ ওপৰতো আপোনালোকক কুৱেশ্যন আমি দিয়া যোৱা এক্সামটোত দেখা পাইছোঁ চ' ডিগ্ৰীটো আপোনালোকৰ ইম্পৰ্টেণ্ট নেক্সট হৈছে জেণ্ডাৰ আপোনাৰ কোনোবা এটা বস্তু ধৰি লওক হৰ্চ ঘোঁৰাৰ ফিমেলজনক কি কয় মেলটো কি কয় ইত্যাদি তেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক সুধিব পাৰে নেক্সট হৈছে টেন্স টেন্সটো ৰিলেটেড আপোনালোকৰ ধৰি লওক কাৰেক্ট টেন্স দিব পাৰে কিন্তু টেন্স ৰিলেটেড টপিক দি দিব পাৰে কোনটো পাষ্ট টেন্সৰ চেণ্টেঞ্চ কি প্ৰেজেণ্ট টেন্সৰ চেণ্টেঞ্চ কি ইত্যাদি আপোনালোকক সুধিব পাৰে নেক্সট হৈছে কাৰেক্ট স্পেলিং কাৰেক্ট স্পেলিঙৰ ওপৰত আমি দুই তিনিটা কুৱেশ্যন প্ৰত্যেকটো এক্সামতে দেখা পাইছোঁ চ' ন নম্বৰ ছাবজেক্টটো বহুত আমাৰ ইম্পৰ্টেণ্ট কিন্তু এটা আমি কথা ক'ব নোৱাৰোঁ যে কোনকেইটা আহিব কিয়নো এটা আপোনালোকক চাৰিটা পাঁচটা ৱৰ্ড দি দিব তাৰ ভিতৰত তলৰ কোনটো ৱৰ্ড কাৰেক্ট হয় আপোনালোকে পঢ়ি উলিয়াব লাগে নেক্সট আছে অপজিট ৱৰ্ড অপজিট ৱৰ্ড আমি প্ৰত্যেকটো এক্সামতে দেখা পাওঁ এই কুৱেশ্যনকেইটা আমি এই দহটা টপিকে লৈছোঁ ইংলিছৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় হিচাপে আৰু ইয়াৰ উপৰি দুই এটা কুৱেশ্যন হ'ব পাৰে আপোনালোকে তাৰ কাৰণে অলপ প্ৰিপেৰেশ্যন কৰিব আমি ছিলেবাছখন
দেখিছোঁ যে সকলোবোৰ ক্লাছ এইট ষ্টেণ্ডাৰ্ডে, কিন্তু ডিগ্ৰীটো নাইনত থাকে যদিও ডিগ্ৰীটো যোৱা এক্সামসমূহত আহিছে, চ' আমি ডিগ্ৰীটো চাই থাকিব লাগিব। কিন্তু ডিগ্ৰীৰ চিম্পল চিম্পল ৱৰ্ডো দিব পাৰে আপোনালোকক, ছুপাৰলেটিভ ডিগ্ৰী কি তেনেকুৱা ধৰণৰ বা কম্পেটিটিভ ডিগ্ৰী কি ইত্যাদি আপোনালোকৰ সৰু সৰু কুৱেশ্যন আপোনালোকক সুধিব পাৰে। নেক্সট হৈছে থাৰ্ড পাৰ্টটো হৈছে আপোনালোকৰ জেনেৰেল মেথমেটিক্স। জেনেৰেল মেথমেটিক্সত প্ৰথম আহিব পাৰে ক্লাছ এইট ষ্টেণ্ডাৰ্ডৰ কাৰণে নাম্বাৰ ছিৰিজ। নাম্বাৰ ছিৰিজবিলাক কেনেধৰণৰ কি কি নাম্বাৰ ছিৰিজ থাকে বা কি কি নাম্বাৰ থাকে সেইবিলাকৰ ওপৰত চাব, কাৰণ আপোনালোকক মিচিং নাম্বাৰ, ৰং নাম্বাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ নাম্বাৰ ছিৰিজ দিব পাৰে, বা ৰিজনিং পাৰ্টৰ ক্ষেত্ৰতো নাম্বাৰ ছিৰিজটো অত্যন্ত জৰুৰী হ'ব পাৰে। দুই নম্বৰ হৈছে এইজ। এইজ ৰিলেটেড অংক আপোনালোকক দিয়াটো আমি দেখিবলৈ সচৰাচৰ দেখাবলৈ পাইছোঁ, সেই হেতুকে এইজ ৰিলেটেড আপোনালোকৰ কুৱেশ্যনসমূহ চাব। নেক্সট টাইমছ এণ্ড ৱৰ্কছ। টাইমছ আৰু ৱৰ্কছৰ ওপৰত আপোনালোকক অংক দিব পাৰে, কিন্তু টাইমছ এণ্ড ৱৰ্কছৰ অংক প্ৰায় এক্সামসমূহত আহি থাকে। নেক্সট হৈছে টাইম এণ্ড ডিষ্টেঞ্চ। সময় আৰু দূৰত্ব কেনেদৰে নিৰ্ধাৰণ কৰিব পাৰি তাৰ ওপৰত অংক আপোনালোকক দিব পাৰে। নেক্সট হৈছে প্ৰফিট এণ্ড লছ। লাভ আৰু লোকচান, লাভ আৰু লোকচান কিদৰে উলিয়াব পাৰি বা তাৰ পৰা যিখিনি ফৰ্মুলা আছে সেইখিনি বেছ কৰি আপোনালোকক কুৱেশ্যনসমূহ দিয়া আমি পৰিলক্ষিত হয়। নেক্সট হৈছে এৰিয়া এণ্ড ভলিউম। ইয়াৰ কাৰণে আপোনালোকে এৰিয়া ভলিউমৰ লগতে বিভিন্ন ধৰণৰ সূত্ৰ আছে, চৌকৰ টান ছাবজেক্ট টপিক বুলি ক'লে এই টপিকটোৱে পৰে, কাৰণ আপোনালোকে যদি এৰিয়া আৰু ভলিউমৰ সূত্ৰ নাজানে আপোনালোকৰ অসুবিধাত পৰিব পাৰে। বহুতো ষ্টুডেণ্টক আমি অসুবিধাত পৰা পৰীক্ষাত পৰিলক্ষিত হয়, সেইটোকে এই অংকখিনি আপোনালোকে ভালদৰে চাব। যোৱা ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ যি গ্ৰেড ফ'ৰ হৈছিল তাত আপোনালোকৰ বহুকেইটা এৰিয়া আৰু ভলিউমৰ অংক আমি দেখা পাইছিলোঁ। নেক্সট আছে স্কুৱাৰ ৰুট এণ্ড কিউব ৰুট। স্কুৱাৰ ৰুট আৰু কিউব ৰুটৰ অংক আমি সচৰাচৰ দেখা নাপাওঁ এক্সামসমূহত, কিন্তু ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ যিটো ফৰ্থ গ্ৰেড এক্সাম হৈছিল তাত আপোনাৰ দুই বা তিনিটা কুৱেশ্যন গ্ৰেড স্কুৱাৰ ৰুট আৰু কিউব ৰুটৰ পৰা আহিছিল, আৰু তাৰ লগতে আপোনালোকৰ বদমাৰ্চলৰ ওপৰতো ইয়াৰ কুৱেশ্যন আহিছিল। নেক্সট আছে কেলেণ্ডাৰ। কেলেণ্ডাৰ ৰিলেটেড কুৱেশ্যন আপোনালোকক সুধিব পাৰে, ধৰি লওক 1997 এটা কোনোবা এটা ডেট ধৰি দিব পাৰে বা ডেটত তাৰ লগত পাৰ্চেণ্টেজ ধৰিলে আৰু 2002 চনত তাৰ পাৰ্চেণ্টেজটো কিমান ইনক্ৰিজ হ'ব কিমান ডিক্ৰিজ হ'ব তাৰ ওপৰত আপোনালোকৰ কুৱেশ্যনটো কৰিব পাৰে। নেক্সট এভাৰেজ, চৰি ক্ষমা কৰিব, নেক্সট আছে আপোনালোকৰ পাৰ্চেণ্টেজ। পাৰ্চেণ্টেজ ৰিলেটেড অংকসমূহ আপোনালোকৰ পৰীক্ষাত আহিব পাৰে, কাৰণ মই এতিয়া ক'লোৱেই কেলেণ্ডাৰৰ লগতো পাৰ্চেণ্টেজৰ অংক আপোনালোকক দিব পাৰে, বা পাৰ্চেণ্টেজ কেনেদৰে উলিয়াব পাৰি দুই তিনিটা সূত্ৰ দি ধৰিব পাৰে, বা আপোনালোকক এটা পাৰ্চেণ্টেজৰ নিৰ্দিষ্ট পাৰ্চেণ্টেজৰ অংক উলিয়াব দিব পাৰে। আৰু লাষ্ট নট দ্য লিষ্ট ছাবজেক্টটো হৈছে এভাৰেজ। এভাৰেজ উলিয়াব দিব আপোনালোকক, সাধাৰণ এভাৰেজ উলিয়াব নিদিব পাৰে, গড় যেনেকৈ আমি সাধাৰণ গড় উলিয়াওঁ তেনেকৈ গড় উলিয়াব নিদিব পাৰে, কিন্তু আপোনালোকক অকণমান ক্ৰিটিকেল লগাই এভাৰেজ উলিয়াব দিব পাৰে। এইখিনি সম্ভাৱ্য আপোনালোকৰ ডিফু মেডিকেল কলেজ গ্ৰুপ ডিৰ ছিলেবাছ। আৰু যদি ইয়াৰ এই যিখিনি পাৰ্ট আমি ডিছকাছ কৰিছোঁ তাৰ পৰা যদি কিবা আপোনালোকক স্পেচিয়েল কোনো এটা পাৰ্টত প্ৰব্লেম আছে বা আপোনালোকক যদি কিবা স্পেচিয়েল ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব ভিডিঅ'ৰ, আৰু যদি তাৰ ওপৰত আমি পাৰোঁ যিমান সম্ভৱ হয় আপোনালোকক ভিডিঅ'সমূহ সোনকালে আপলোড আমি দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে যদি ভিডিঅ'টো পচন্দ কৰিছে বা আপোনালোকৰ ভাল পাইছে তেতিয়া ভিডিঅ'টো নিশ্চয় লাইক কৰিব। বহুকেইজন ছাবস্ক্ৰাইবাৰৰ প্ৰশ্ন আছিল যে ছাৰ বা দাদা আপোনালোকৰ গ্ৰুপ ডিৰ ছিলেবাছখন লাগে, গ্ৰুপ ডিৰ ছিলেবাছখন লাগে, সেইটোকে তেওঁলোকক মই কমেণ্টত কোনো ধৰণৰ ৰিপ্লাই দিব পৰা নাছিলোঁ, বেয়া নাপাব তেওঁলোকে, আৰু সেইহেতুকে এটা ভিডিঅ' থ্ৰুৱেদি তেওঁলোকক এনচাৰ তেওঁলোকৰ এই ছিলেবাছখন জনোৱাৰ লগতে আৰু যিখিনি মোৰ ছাবস্ক্ৰাইবাৰ আছে সকলোকে এই ছিলেবাছখন জনালোঁ। এখন আন এখন আনঅফিচিয়েল ছিলেবাছ, আগত যিবোৰ এক্সাম হৈ গৈছে তাৰ ওপৰত আমি বেছ কৰি এখন ছিলেবাছ বনাইছোঁ। আপোনালোকে ইয়াৰ উপৰিও দুই তিনিটা কুৱেশ্যন পাৰ্ট আপোনালোকে চাব পাৰে, কিন্তু ক্লাছ এইট ষ্টেণ্ডাৰ্ডৰ কুৱেশ্যনে এই এক্সামসমূহত আহিব, কিয়নো ইয়াৰ মিনিমাম কোৱালিফিকেশ্যন আছিলে ক্লাছ এইট। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰক, আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছিল তেতিয়া অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষৰ বেল বুটামটো প্ৰেছ কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। ধন্যবাদ। জয় অসম।